ওদালগুৰিৰ এটি পৰিয়াল জৰাজীৰ্ণ জুপুৰিতে বাস কৰিছে ৬জনীয়া পৰিয়ালে। বামুঞ্জলি গাঁৱৰ সুমিত্ৰা তাঁতীৰ পৰিয়ালটোৱে এতিয়ালৈকে লাভ কৰা নাই কোনো চৰকাৰী সুবিধা আৰু বাসগৃহ দিয়াৰ নামত দালালে সৰকালে চৰকাৰী ধন। বৰষুণ দিলেই বাসগৃহটোৰ ভিতৰত পানী সোমায় আৰু শীঘ্ৰেই এটি চৰকাৰী বাসগৃহৰ ব্যৱস্থা কৰি দিবলৈ আহ্বান জনাইছে। আৰু এই সন্দৰ্ভত ওদালগুৰিৰ পৰা নিপু কাকতিৰ এক প্ৰতিবেদন আগবঢ়াইছে। শাসনভাৰ গ্ৰহণ কৰিয়েই প্ৰমোদ বড়োৱে সপোনৰ ছুইজাৰলেণ্ড বনোৱাৰ কথা আছিলে তেওঁৰ বিটিআৰ, কিন্তু সেই তেওঁৰ বিটিআৰৰে ৩৩ নং ননাই চেৰফাং পৰিষদীয় সমষ্টিৰ ভোটাৰসকলে কেনেদৰে বাস কৰে সেয়া দেখুৱাবৰ কাৰণে মই মোৰ সতীৰ্থক অনুৰোধ কৰিম। এয়া হৈছে ২ নম্বৰ বামুঞ্জলি গাঁৱৰ আৰু ২ নম্বৰ বামুঞ্জলি গাঁৱৰ সুমিত্ৰা তাঁতী নামৰ যিগৰাকী মহিলা আছে সেই মহিলাগৰাকীয়ে এনেধৰণে বছৰ বছৰ ধৰি বসবাস কৰি আহিছে। আৰু এটা দুৰ্ভাগ্যজনক কথা বুলি ক'ব লাগিব, কিয়নো প্ৰধানমন্ত্ৰী আৱাস গৃহ যোজনা এটা পাইছিল যদিও ইয়াতে মধ্যভোগীয়ে এতিয়ালৈকে বনাই নিদিয়াৰ বাবে তেওঁ এই ভগা জুপুৰিতেই বাস কৰি থাকিবলগীয়া হৈছে। আৰু BTCৰ ৩৩ নম্বৰ পৰিষদীয় সমষ্টিৰ যিগৰাকী কাৰ্যবাহী সদস্য আছে সঞ্জিত তাঁতী, তেওঁ কেৱল ভোট ভিক্ষা কৰিবলৈহে আহে নিৰ্বাচনৰ সময়ত, কিন্তু নিৰ্বাচন যোৱাৰ পিছতে তেওঁৰ ভোটাৰসকলে কেনে দুৰ্বিষহ জীৱন যাপন কৰি থাকিব লাগে সেয়া তেওঁ এবাৰো খবৰ নলয়। মোৰ লগত সুমিত্ৰা তাঁতী আছে, মই তেওঁৰ পৰাই কিছু জানিব চেষ্টা কৰিম। আপুনি কিমান বছৰ ধৰি এই গৃহতে আপুনি বসবাস কৰি আছে? হ'ল ৩ বছৰে হ'ল। ৩ বছৰ হ'ল। আপোনাৰ কোন কোন আছে পৰিয়ালত? পৰিয়াল ৬জন আছে। ৬জন পৰিয়ালে এই ঘৰটোতে থাকে? তাকে। অসুবিধা হয়নে? হয়। বতাহ বৰষুণ দিলে কেনেকৈ থাকে? এই প্লাষ্টিক ছাতা উৰাই আৰু তাতে ঘুমাই, ওপৰৰ পানী পৰে, ঘৰতে জমা হৈ যায় পানী। কি কৰিম আৰু, উপায় নাই। আৰু নাতিগিলা যায় স্কুলৰ পৰা আহে, মইতো গৰীব মানুহ, কি কৰিম। আপোনাৰ ঘৰৰ পৰিয়াল কোন কোন আছে? আছে সেইটো ল'ৰা এটা, নাতি, আৰু সেইটো ৩টা আছে। ৩টা ল'ৰা ছোৱালী, নাতি, আৰু এটা ল'ৰা, এটা বোৱাৰী। আমি জনাততো আপুনি এটা প্ৰধানমন্ত্ৰীয়ে পকী ঘৰ পাইছিলে, সেই পকী ঘৰটো কিয় হোৱা নাই এতিয়ালৈকে? হোৱাই নাই, কিবা কৰিছে। ইমান ডকুমেণ্টছ দিলোঁ, কিয় বনাই দিয়া নাই বুলি হ'ব বুলি কয়, এতিয়াৰ পৰা হোৱাই নাই। পইচা কেইবাৰ উলিয়াই দিলে? 2বাৰ। এতিয়া ঘৰটো কিমান বাকী আছে বনাবৰ বহুত বাকী আছে, বহুত আছে। আপুনি কয় নে নকয়, যিয়ে বনাব আহিছিল তেওঁক কয় নে নকয় ঘৰটো সোনকালে বনাই দিয়াৰ কথা? কৈছো, বনাই দে, সোনকালে বনাই দে, আমি গৰীব মানুহ আৰু ইমান কষ্ট হৈ আছে বোলে। হ'ব বুলি ক'লা। আপোনালোকে সঞ্জিত তাঁতীক চিনি পায় নে নাপায়? পায়। তেওঁলোক আহে নে নাহে? নাহে। ইলেকশ্যনৰ সময়ত আহে? আহে মানে ইয়াতে নোসোমাই, আলি যায়, তাতে মিটিং কৰে, মন্দিৰত তাতে মিটিং কৰি আৰু বাছ চলি যায়, ইয়াতে নোসোমাই। এনেদৰে আপুনি বসবাস কৰি আছে। আপুনি কণ্ট্ৰলৰ চাউল পায়? আৰু চৰকাৰী সুবিধা কি কি পায়? চৰকাৰী সিমানেই পাওঁ, চাউলটো পাওঁ আৰু ১,০০০ টকাটো পাওঁ, আৰু একো নাপাওঁ। ঘৰটো পালে মোৰ একদম শান্তি হ'ব। আৰু মই নাথাকিলে কি হ'ব, মোৰ নাতি পুতি থাকিব, মোৰ ল'ৰা বোৱাৰী থাকিব। মইতো আজি আছোঁ, কালি নাই, গৰীব মানুহ। ঘৰটো বনাই দিবৰ কাৰণে অনুৰোধ কৰিছে? কোৱা নাই, মানে সেইটো বনাই দিম বুলি কোনে কোৱা নাই। ইমান কষ্ট হৈ আছে মোৰ। এক দুৰ্বিষহ জীৱন যাপন বুলি ক'ব লাগিব, কিয়নো এই ভগা জুপুৰিতেই ৬জনীয়া এটা পৰিয়াল ইয়াতে বসবাস কৰে। এই নাতিগৰাকী, সুমিত্ৰা তাঁতীৰ নাতিগৰাকী এই মুহূৰ্তত তেওঁ বিদ্যালয়ৰ পৰা আহি পাইছে। তোমাৰ নাম? দেৱজিৎ তান্ত্ৰিক। তোমালোক এই ঘৰটোতে? হয়। অসুবিধা হয়নে নহয় বৰষুণ দিলে ভিজি ঘুমাওঁ। আৰু তোমাৰ ঘৰত কোন কোন আছে? মোৰ ভাইটি আছে, মোৰ বহিন আছে, মই আছো। মা দেউতাই কি কাম কৰে? মা বাগান কাম কৰে, বা এনে ক'ত হাজিৰা কৰে। এতিয়া চৰকাৰক কি অনুৰোধ কৰিব? ঘৰটো এটা বনাই দিব লাগে, পকী ঘৰটো। হয়, মই মোৰ সতীৰ্থক ইয়াৰ দৃশ্যসমূহ দেখুৱাই থাকিবৰ কাৰণে অনুৰোধ কৰিছোঁ। আৰু যদি সম্ভৱ হয় অকণমান ভিতৰৰ ফালে গৈ তেওঁ যি
পৰিৱেশত তেওঁলোক বসবাস কৰে সেই পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ এয়া এক গোহালি সদৃশ পৰিৱেশ বুলি ক'ব লাগিব কিয়নো এই ঘৰটোতেই এটা 8 ফুট আৰু 10 ফুট বহল পুতলৰ যি ঘৰ এই ঘৰটোতে তেওঁলোকৰ 6জনীয়া পৰিয়াল এটা বসবাস কৰে আৰু ইয়াতেই ৰান্ধে ইয়াতে খায় আৰু ইয়াতেই তেওঁলোক শুৱে বা তেওঁলোকে যি বিদ্যা শিক্ষা গ্ৰহণ কৰি আছে কণ কণ ছাত্ৰ ছাত্ৰী সেই কণ কণ ছাত্ৰ ছাত্ৰীসকলেও এই জুপুৰিটোৰ পৰাই তেওঁলোকে এক ভৱিষ্যতৰ নাগৰিক হ'বৰ সপোন দেখি আছে আৰু BTCৰ কাৰ্যবাহী সদস্য সঞ্জিত তাঁতীৰ পৰিষদীয় সমষ্টিৰ এয়া হৈছে 2 নম্বৰ বামুণজুলি গাঁৱৰ সুমিত্ৰা তাঁতীৰ গৃহ আৰু এই গৃহটোৰ পৰাই এতিয়া এওঁলোক এই 6জনীয়া পৰিয়ালটো বসবাস কৰি আছে আৰু আমি আশা কৰিছোঁ এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই সুমিত্ৰা তাঁতীৰ নামত যি আবণ্টন হৈছিলে প্ৰধানমন্ত্ৰী আৱাস গৃহ যোজনাৰ গৃহ সেই গৃহটি যাতে অতি সোনকালেই সমাপ্ত কৰি এই পৰিয়ালটোক যাতে হয় নিপু কাকতি ধন্যবাদ জনাইছোঁ আপোনাক আৰু এইদৰে এটা পৰিয়ালে আচলতে দুৰ্বিষহ জীৱন কটোৱা দেখিবলৈ পোৱা গৈছে থাকিবলৈ ভাল এটা ঘৰ নাই বা চৰকাৰী সকলো আঁচনিৰ পৰা আচলতে বঞ্চিত হোৱা বুলি জানিব পৰা গৈছে আৰু শীঘ্ৰেই এটি চৰকাৰী ঘৰৰ বাবে আহ্বান জনাইছে পৰিয়ালটোৱে